মই অহাকালিৰ পৰা আমাৰ নমিনেশ্যন প্ৰক্ৰিয়া আৰম্ভ হ'ব। অহাকালি আমাৰ বিহালী সমষ্টিত আমাৰ প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰ ডাঙৰীয়াই তেখেতৰ নমিনেশ্যন বিশ্বনাথ চাৰিআলি জিলা আয়ুক্ত অফিচত ছাবমিশ্যন হ'ব। তাত আমি নিজে উপস্থিত থাকিম। আমাৰ জ্যেষ্ঠ মন্ত্ৰীৰ লগতেই উক্ত লোকসভা সমষ্টিৰ সদীয়া সাংসদ ৰঞ্জিত দত্ত ডাঙৰীয়া প্ৰমুখ্যে জ্যেষ্ঠ নেতৃত্বৰ উপস্থিতিত অহাকাইলৈ প্ৰথমখন নমিনেশ্যন আমাৰ হ'ব। ঠিক তেনে 24 তাৰিখে আমাৰ ধলাই সমষ্টিত হ'ব, 25 তাৰিখে চামগুৰি সমষ্টিত হ'ব, আৰু আজি আমি বুজ ল'ম বঙাইগাঁও আৰু চিডলি কেতিয়া হ'ব। তাতো আমাৰ জ্যেষ্ঠ নেতৃবৃন্দ উপস্থিত থাকিব। আৰু আমাৰ বিশ্বাস আছে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত, দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি অসমৰ যি উন্নয়ন হৈছে, এই নিৰ্বাচন হ'ব বিকাশমুখী যাত্ৰাৰ নিৰ্বাচন। আৰু নিশ্চিতভাৱে অসমৰ জনগণ লগতে সংশ্লিষ্ট যি 5টা বিধানসভা নিৰ্বাচন হ'বলৈ গৈ আছে, সন্মানৰ ভোটাৰ ৰাইজে উন্নয়নৰ সপক্ষে ভাৰতীয় জনতা পাৰ্টী মিত্ৰগোষ্ঠীক ভোটদান কৰিব। কিন্তু দেখা গৈছে যে আপোনাৰ বঙাইগাঁও সমষ্টিটো বাৰু এ জে পিৰ তেওঁলোকৰ ভিতৰা কথা, কিন্তু ধলাই সমষ্টিত দেখা গৈছে আপোনালোকৰ জ্যেষ্ঠ নেতা অনুপম মুৰ্মী দাসে তেওঁ নিৰ্দলীয়কৈ খেলাৰ ভূমিকা দিছে, লগতে বিভিন্ন ধৰণৰ কথা কৈছে যে দলৰ আনকি নিহাৰ ৰঞ্জন দাসো এতিয়া বাংলাদেশ গতিকে এইবিলাক অকণমান থাকে আৰু, নিজে টিকেটটো নাপালেতো বেলেগক কিবা এটা ক'বই লাগিব নহয় জানো। কিন্তু ধলাই সমষ্টিত খুব ভাল ৰিজাল্ট হ'ব, আমাৰ প্ৰাৰ্থীগৰাকী বিপুল ভোটত নিৰ্বাচিত হ'বলৈ সক্ষম হ'ব। অমিয়কান্তি দাসক মই ফোন কৰিছোঁ, টিকট নাপালে মানুহৰ ক্ষোভ থাকে, খুব প্ৰসমো কৰিব লাগিব, আমাৰ নেতৃত্ব দায়িত্ব সেইটোৱে। মই যিহেতু মাতিছোঁ গুৱাহাটীলৈকে, আপুনি আহক আপোনালোকে আলোচনা কৰে। আমাৰ এইটো যিটো শ্বৰ্ট টাৰ্ম, আকৌ 26ত বিধানসভা নিৰ্বাচন আহি আছে, দীঘলীয়া নহয়, এটা সম্পূৰ্ণ টাৰ্ম নহয়, 5 বছৰ এটা কাৰ্যকালো নহয়। সেইকাৰণে তেখেতক যিহেতু তেখেতো জ্যেষ্ঠ নেতা, তেখেতৰ অৱদান আছে দলত, মই তেখেতক নিজাকৈ ফোন কৰিছোঁ। আৰু তেখেতৰ নমিনেশ্যনখন এতিয়াও মানে যিখন হেৰি আছিলে ৰিজিগনেশ্যন লেটাৰ, সেইখন এতিয়ালৈকে মই গ্ৰহণ কৰা নাই, দেখা যাক। তেওঁ কিন্তু ডাক্টৰ শ্যামা প্ৰসাদ মুখাৰ্জীৰ এটা বাক্যৰে যে প্ৰতিবাদ, প্ৰতিৰোধ আৰু প্ৰতিফল, এই তিনিটা শব্দৰে তেওঁ নিৰ্বাচন টিকটটো নাপায়, তেখেতো জ্যেষ্ঠ কাৰ্যকৰ্তা দেই, মই নকওঁ। অকণমান ক্ষোভ থাকে, নিশ্চয় খুব প্ৰসমন কৰিব লাগিব। আমি এ আই ডি এফ হ'ল কংগ্ৰেছৰে ভিত্তি, তো তেওঁলোকে ভোট কাক দিব, কাৰ হৈ প্ৰচাৰ চলাব? নিশ্চয় ইনডাইৰেক্টলি কংগ্ৰেছকে ভোটকেইটা দিব দিব, নহ'লেতো এ ডি এফৰ ভোটখিনি বৰ্জন হ'ব লাগিব তাত, যে 20-25 হাজাৰ যদি ভোট আছে, 20-25 হাজাৰ ভোট একদম আনটাচেবল হৈ থাকিব লাগিব, কাৰণ তেওঁলোকেতো বিজেপিক ভোট দিবই নোৱাৰে, কংগ্ৰেছকে দিব লাগিব। আৰু বুজাবুজি নিশ্চয় আছে কংগ্ৰেছৰ লগত, আৰু সেইকাৰণে যিটো উপ নিৰ্বাচন লাহেকৈ ঠেলা মাৰি দিছে বল। বিৰোধী যিটো সন্নিহিত মৰ্চা কৰিছে, এইটো কোনো আইডিঅলজিকেল নহয়, মই বাৰবাৰ কৈ আছোঁ, মই যোৱাকালি নতুন দিল্লীতো কৈছোঁ, আপোনালোকৰ সাংবাদিকসকলে বন্ধুসকলে সুধিছিল যে এইটো বিহাৰী নিমিলা অংশ নিমিলা, এইটো এলায়েন্সো হ'ল নিমিলা এলায়েন্স, তেওঁলোক কোনো আইডিঅলজিকেল বা অসমখনক আগবঢ়াই নিয়াৰ কোনো স্বাৰ্থ নাই, অসমখন বিধ্বংস কৰা হ'লে এইকেইটাই যিকেইটা তাত আছে, মই কাৰো নাম নকওঁ, মানে বচপন চে পচপন্তক এওঁলোকে শাসন কৰিছিল, বুজি পাইছেনে কিমান বুলি কৈছোঁ, বচপন চে পচপন্তক, কাৰণ এতিয়াতো ভূপেন বৰা ডাঙৰীয়া 55+ হৈ গৈছে, সুধিব এজ কিমান হৈছে, ৰখিবলৈ কিমান হৈছে, মই 60 কোৱা নাই, বচপন চে পচপন্তক এওঁলোকে শাসন কৰিছিল, কি কৰিলে চাবচোন কি হ'ল অসমখনৰ কথা, দেশখনৰ কথা, সেইকাৰণে ৰাইজে ঠগনি নাখাই যিকেইটা লগ লাগিছে তাত, সেইকেইটাৰ আগুৱা ভৰাত আৰু মিছা কথাত ভুল নাযায়, সন্মানৰ ৰাইজে জনগণে ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ভোটদান কৰিব উন্নয়নৰ স্বাৰ্থত। তাৰ কংগ্ৰেছে কেতিয়া কৈছে, কিন্তু জিলা কংগ্ৰেছে কেতিয়া কৈছে যে পিতৃ মাতৃ মৰাৰ নিচিনাকৈ যেনেকৈ মুণ্ডন কৰে, যদি প্ৰতীক চিহ্ন নাপায় কংগ্ৰেছে কংগ্ৰেছৰ প্ৰতীক চিহ্ন মুণ্ডন কৰি তেওঁলোকে বহি থাকিব, আচ্ছা এইটো তেওঁলোকৰ কথা, তেওঁলোকে যি কৰে মুণ্ডন কৰে ক'ৰবাত গুচি যায়, আমাৰ যি উন্নয়ন হৈছে উন্নয়ন কাৰণে মচছিল, মই নকওঁ বিৰোধী হেৰি কাৰণে, কাৰণ বিৰোধী অসমত যিটো হেৰি হ'ব লাগে তেওঁ নাই নহয়, তেওঁলোকে খুব ভাল কৰি থৈ গৈছিল, অসমখন সুন্দৰকৈ বনাই থৈ গৈছিল, বিজেপিয়ে ধ্বংস কৰিছে, তেতিয়া বেলেগ কথা আছিলে, বিজেপিয়ে অসমখন গঠন মানে গঢ় দিলে, যিমান যি হ'বলৈ আন্তঃগাঁথনি হওক, যোগাযোগ, যাতায়ত, মই গোটেই কথা ক'বলৈ নাযাওঁ, আজি অসমৰ যে এটা নতুন
চেহেৰা পাইছে নতুন এখন পিকচাৰ তছবিৰ এখন জনগণৰ হাতত আহিবলৈ সক্ষম হৈছে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্ব চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত মিছন বসুন্ধৰা থ্ৰী আৰম্ভ হ'ল বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম আৰু মই কৈ শেষ কৰিব নোৱাৰোঁ আপোনালোকক তো সেই উন্নয়নৰ ৰাইজ থাকে আৰু তেওঁলোকে কি কৰি আছে যে কেইবাটাও দল লগ লাগিছে এক তেওঁলোকৰ হাতত কোনো এজেণ্ডা নাই ইছ্যু নাই অসমখনক কিদৰে আগুৱালেও কেৱল এটাই কথা শাসন লাগে শোষণ কৰিবৰ কাৰণে আকৌ সেই মুন্না ভাই এ পি এছ মুন্না ভাই এ চি এছ সৃষ্টি কৰাৰ কাৰণে মই বাৰবাৰ কৈছোঁ যে বচপন চে বচপন্তক দেখিলোঁ মই কংগ্ৰেছক একো কৰিব নোৱাৰিলে এই মিত্ৰগোষ্ঠীয়ে কি কৰিব যিকেইটা তাত চেহেৰা আছে এটা অসম নংঘ চেহেৰা এইকেইটা মই অহাকালে বিহালীত গৈ আছোঁ তাৰপিছতে চাওঁ ঢলাই যদি যোগাযোগ মিলাব পাৰি ঢলাইত যাব লাগিব নহ'লে পৰহিলৈ আমি মিত্ৰগোষ্ঠী যদি আছে তাত যাম আৰু 25 তাৰিখে চামগুৰিত থাকিম উপস্থিত এতিয়া আমাৰ তিনিজন প্ৰাৰ্থীসকল আহিব পৰা নাই কাৰণ তেওঁলোকে আহিবও দিয়া নাই তেওঁলোকৰ কোনোবা ব্যক্তিক পঠাইছে কাৰ্যকৰ্তাক পঠাইছে আৰু তেওঁলোকৰ হাততে আমি টিকেট আজি প্ৰদান কৰিম তিনিওটা সমষ্টি হয় আমি ভাৰতীয় জনতা পাৰ্টীয়ে বিৰল সাফল্য বুলিবলৈ সক্ষম হ'লোঁ বৃহৎ সাফল্য মাত্ৰ 2 ছেপ্টেম্বৰত আৰম্ভ কৰা সদস্য অভিযানে অৰ্থাৎ ভৰ্তি যিটো অভিযান অভিযানে আমাৰ 9 কোটি টকা 9 কোটিকৈ আমাৰ সদস্য মানে ক্ৰছ কৰিবলৈ সক্ষম হ'ল ঠিক অসমতো আমি প্ৰায় 60 লাখ সদস্য কৰিবলৈ সক্ষম 60+ অৰ্থাৎ 60তকৈ অধিক আমি সদস্য ভৰ্তি কৰিবলৈ সক্ষম হ'লোঁ ভাৰতবৰ্ষৰ ভিতৰতে আমি তৃতীয় স্থান আছোঁ অসম আৰু যদি আমি ৰেচিঅ' হিচাপে চাওঁ আমাৰ যিটো সৰু সংখ্যা ৰাষ্ট্ৰ কাৰণ আমাৰ ভাৰতবৰ্ষত 3 প্ৰকাৰৰ ৰাজ্য আছে বৃহৎ ৰাজ্য মিডিয়াম আৰু সূক্ষ্ম তো 10খনকৈ লোকসভা তলত থাকে এইবিলাক আমি সৰু ৰাজ্য বুলি কওঁ 20খনৰ তলত হ'লে মিডিয়াম বুলি কয় আৰু এবভ 20 হ'লে বৃহৎ ৰাজ্য বা ডাঙৰ ৰাজ্য বুলি কোৱা হয় যেনেকৈ মধ্যপ্ৰদেশ গুজৰাট মহাৰাষ্ট্ৰ এইবিলাক ডাঙৰ ৰাজ্য ইউপি তেওঁলোকৰ তুলনাত আমাৰ খুব ভাল ফলাফল হৈছে আৰু তৃতীয় স্থান আমি পাবলৈ সক্ষম হৈছোঁ আৰু আশা আছে আমাৰ আৰু বাঢ়ি যাব যিটো আমি ট্ৰেইন পাই আছোঁ এতিয়ালৈকে সদস্যটো চলি আছে দ্বিতীয়তে আমাৰ সদস্যৰ পিছতে সক্ৰিয় সদস্য ইতিমধ্যে সক্ৰিয় সদস্য আৰম্ভ হৈছে তৃতীয়তে আমাৰ সংগঠন পৰ্ব যে ভাৰতীয় জনতা পাৰ্টি এখন সংবিধান আছে এই সংবিধান খৰগত কৰি আমাৰ সংগঠন পৰিচালিত হয় বা সংগঠন আমি সংৰচনা কৰোঁ আৰু সেই নিমিত্তে এইবেলি অহা 15 নৱেম্বৰৰ পৰা 30 নৱেম্বৰলৈকে আমাক বুথ ৰচনা কৰা হ'ব অৰ্থাৎ বুথ কমিটি গঠন কৰা হ'ব 11জনীয়া বুথ কমিটি তাৰ কাৰণে আমি অহা 27 অক্টোবৰ তাৰিখে এখন এদিনীয়া কৰ্মশালা আয়োজন কৰিছোঁ এই কৰ্মশালাত বিতংভাৱে যিহেতু আমাৰ ৰাজ্যিক নিৰ্বাচনী বিষয়া আমি মিছন ৰঞ্জন দাস ডাঙৰীয়া আমাৰ জ্যেষ্ঠ নেতা ৰাজ্যসভাৰ সাংসদ তেখেতক কেন্দ্ৰীয় যি আমাৰ ডাক্তৰ কে লক্ষ্মণ ডাঙৰীয়াই তেখেতক নিযুক্তি দিছে সেই আধাৰত আমাৰ জিলাই জিলাই যি জিলা ৰিটাৰ্ণিং অফিচাৰ বুলি কওঁ ডি আৰ অ' বুলি কওঁ বা জিলা নিৰ্বাচনী বিষয়া লগতে সহকাৰী নিৰ্বাচনী বিষয়া এইসকলৰ এখন প্ৰশিক্ষণ হ'ব অন্যহাতে আমি আৰু 3জন সহযোগী দিয়া হৈছে পৰমচুধীয়া ৰেখাৰাণী দাস বৰুৱাইদেউ আমাৰ কৌশিক ৰায় ডাঙৰীয়া বিধায়ক আৰু অন্য এজন আমি নৱদলে দিছিলোঁ নৱদলে ডাঙৰীয়া তেওঁলোক সকলো মিলি যিহেতু তেওঁলোক দিল্লীতে আছিলে আজি সকলো উভতি আহিব আৰু উভতি অহাৰ পিছতে আমাৰ ডি আৰ অ'সকল ৰিক্ৰুটমেণ্ট কৰা হ'ব তাৰপিছতে 27 তাৰিখে এই কৰ্মশালাসমূহ অনুষ্ঠিত কৰি আমি 15 নৱেম্বৰৰ পৰা প্ৰথম পৰ্যায় সংগঠনৰ প্ৰথম পৰ্যায় বুথ ৰচনা কৰাৰ কাৰণে কাম আৰম্ভ হ'ব বুথৰ পিছত আমাৰ মণ্ডল হ'ব মণ্ডলৰ পিছত জিলা জিলাৰ পিছত ৰাজ্যিক ৰাজ্যিকৰ পিছত ৰাষ্ট্ৰীয় সমিতি আৰু 3 অৰ্থাৎ আগন্তুক 3 মাহ সংগঠন পৰ্বত আমি ব্যস্ত হৈ পৰিম সুন্দৰভাৱে পৰিপাটিকৈ কোনো খেলি মেলি নোহোৱাকৈ কাৰণ যিহেতু 2026ত আমাৰ নিৰ্বাচন আছে এই সমিতিখনেই নিৰ্বাচন খেলিব লাগিব এই বুথৰ পৰা এই মণ্ডলে কাম কৰিব লাগিব এই জিলাই কৰিব লাগিব মই সেইকাৰণে কৈছোঁ ক'তো ক্ৰুটি নোহোৱাকৈ এইখিনি আমি গঠন কৰিব লাগিব আৰু তেওঁলোক এক্টিভ কৰি আহিব লাগিব সজীৱ কৰি আহিব লাগিব সক্ৰিয় কৰি আহিব লাগিব আৰু তেওঁলোকৰ জৰিয়তে অৰ্থাৎ তেওঁলোকে বৃহৎ দায়িত্ব লৈ এই কাম সমাপন কৰিব লাগিব যিহেতু আগন্তুক এবছৰৰ পিছতে আকৌ বিধানসভা নিৰ্বাচন আহি আছে 26ত যিহেতু হ'ব কাৰণ 25 জানুৱাৰীৰ পৰা নতুন কমিটিবিলাকে কাম কাজ আৰম্ভ কৰিব আমি 2 ডিচেম্বৰৰ ভিতৰত আমাৰ জিলা পৰ্যায়ৰ কামখিনি আমি সমাপন কৰিব লাগিব ৰাজ্যিক সভাপতি ভৱেশ কলিতাই এইটো ৰাজ্যিক সভাপতি কোন থাকে কোন নাথাকে এইটো ৰাষ্ট্ৰীয় নেতৃত্ব নিৰ্ভৰ কৰিব